Gao Sohar, Jilar Khobarole, Swagotom aru studio ma papori eta breaking news, Barot Chikitsok Chhatror Bhondali Prohongore, Kisu Homoy Purbe, Ek Hongbad Mel Ayojon Kore, Kotipokkhoy, GMC Kotipokkhoy, Aru He Hongbad Melot Teluke Bihito Byabostha Grohon Korar Je Kotha Asil, Tar Upor Hasti, Dia Hasti Mulok Bhabe, Tini Goraki Chhatrok Bohiskar Korese Kotipokkhoy, Somahor Bhabe Bohiskar Korese Tini Goraki Chhatrok, Konishtho Chikitsok Gulaghator Subhangsro Hoykia, Bohiskar Kora Hoise Tritiyo Borkhor Chhatro Hozer Rishikesh Bipax, Bohiskar Kora Hoise Tritiyo Borkhor Chhatro Mongoldor Hohanko Kaiso. Tinuzonok Azibon Hostel of Prabhu Hiskar Korahuse. An Puntoroki Satrok Tini Mahar Babe, Hostel of Prabhu Hiskar Korahuse. Tinuzon Satro of Hibhabok Matiani Homogrok Hotona, Sikitsa Mohabitel Kotipor Kotimate Buzaidise. A Punar Baramikin de Lekurusu. যে এই ঘটনাটো কালি সন্ধিয়াৰ ভাগত ঘটিছিল 7:30 বজাৰ পৰা 9:30 বজালৈকে তেওঁলোকে এই বাৰখনত উদ্ভণ্ডালি সৃষ্টি কৰিছিল বাৰৰ মেনেজাৰৰ হৈতে কাজিয়াত লিপ্ত হৈছিল পাছলৈ এই কাজিয়া মারপিটলৈ ৰূপান্তৰিত হৈছিল আৰু আঘাতপ্ৰাপ্ত হৈ তেওঁলোক চিকিৎসালয়ত ভৰ্তি হ'বলগীয়া হৈছিল আৰু সেই সময়ছোৱা তেওঁলোকে আনকি ফোন কৰিছিল তেওঁলোকে তেওঁলোকৰ যি সকল লগৰ ছাত্ৰ আছে তেওঁলোককো মাটি পঠিয়াইছিল আৰু মাটি পঠোৱাৰ পিছত তেওঁলোকে মাটি পঠোৱাৰ পিছতে সেই কেগৰাকী 15 গৰাকী ছাত্ৰ তেওঁলোকক উদ্ধাৰ কৰিছিল আৰু তেওঁলোকেও আনকি এই গুটি কামখিনি তেওঁলোকে সহায় কৰিছিল পাছলৈ বুলি কোৱা হয় আৰু কি ঘটনা আসলে উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণলৈ আনিছিল আৰু তাৰ পিছত আজি এয়া এখন সংবাদ মেল দিছে জিএমচিএইচ কৰ্তৃপক্ষই আৰু ইয়াত তেওঁলোকে বহিষ্কাৰৰ কথা জনায়েছে হয় আমি এটা মানে খুব তাৎক্ষণিকভাৱে আমি তদন্তটো আমি আৰম্ভ কৰিলো আৰম্ভ কৰোতে হয় এই তিনিজনে এডমিট কৰিলে যে তাহাতে মদ খাব যোৱাটো হসা 7:30 মদ খাব গৈছিল আৰু তাতে মদ খাই ডিনাৰৰ সময়ত তাহাতৰ কিবা অর্থাৎ কটাকটি হল তারপর হোস্টেলের লড়াই তিনজন চারিজন আছিল এজনে মদ খোৱা নাছিল গতি কৈছে মই মদ নাখাও গতি ডিনারের কারণে মাতিছিল মানে বারর লড়াই কিবা এটা দলিয়াই আমার লড়াই এজনক কিনা ইনজিয়র্ড করলে আর মারপিট লাগিল মারপিট লাগার পিছত আমার লড়াইও দুজন ইনজিয়র্ড হয়েছে আমার ইনজিয়র্ড হয়েছে বলে শুনেছো ইয়ারে এজন চিকিৎসক তেওঁ ইন্টার্নি শুভাংশু শইকীয়া তাৰপিছত দুজন এজন ফাইনেলৰ ষ্টুডেণ্ট শশাংক কাশ্যপ আৰু এজন ঋষিকেশ দীপাস এই তিনিজন ল'ৰাই তেওঁলোকে আমাক এডমিট কৰিছে যে হয় আমি মদ খাব গৈছিলোঁ আৰু মদ খাইছিলোঁ মদ খোৱাৰ পিছত বিল দিয়াৰ হৈ কিবা কথা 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 হৈছিল গতিকে তেওঁলোকে যিহেতু তেওঁলোকে নিজকে গিল ফিল কৰি মানে তেওঁলোকে এডমিট কৰিছে আমাৰ অথৰিটিৰ সন্মুখত আৰু তেওঁলোকে আমাৰ হোষ্টেল আৰু কলেজ ৰুল যিটো আমাৰ নিয়ম 6:30 পিছত ষ্টুডেণ্ট যাব নোৱাৰে বা 9:00 পিছত ডক্টৰ যাব নোৱাৰে হোষ্টেলত ৰিপৰ্ট কৰিব লাগে এই গোটেইখিনি কলেজ আৰু হোষ্টেল ৰুল ভায়োলেট কৰাৰ কাৰণে ইনডিচিপ্লিনেৰী মানে এক্টিভিটি কৰাৰ কাৰণে আমি কলেজ কৰ্তৃপক্ষৰ পৰা তেওঁলোকক তাৎক্ষণিকভাৱে আজিৰ পৰাই তেওঁলোকক আমি ছমাহৰ পৰা কলেজৰ পৰা এক্সপেল কৰিলোঁ আৰু লগতে ফৰএভাৰ এই তিনিজনক আমি হোষ্টেলৰ পৰা উলিয়াই দিছোঁ গতিকে এতিয়া আজি বন্ধ তথাপিও আমি নটিছ উলিয়াম আজি নটিছ উলিয়াই মই আপোনালোকক গাতাতে জনাইছোঁ যে এই তিনিজনক আমি ছমাহৰ কাৰণে এক্সপেল কৰিছোঁ আৰু হোষ্টেলৰ পৰা ফৰএভাৰ হোষ্টেলত আমি থাকিব নিদিওঁ আৰু কিন্তু তাৰে আকৌ কেইজনমান ছাত্ৰ যি 14 ছাত্ৰই তেওঁলোকে মাতাৰ কাৰণে গৈছিল কিন্তু তেওঁলোকে ড্ৰিংকিঙত ইনভল্ভ নাছিলে বা তেওঁলোকে হোষ্টেলত পঢ়ি আছিলে পঢ়ি থকাৰ পিছত যেতিয়া 11:00 বা 11:30 বজাত তেওঁলোকক মাতিলে তেওঁলোক গ'ল কিন্তু তেওঁলোকেও এটা কাম কৰিলে তেওঁলোকে আইনটো নিজৰ হাতত তুলি ল'লে গতিকে তেওঁলোকৰ দোষী সেই দোষৰ কাৰণে তেওঁলোকক আমি তাৎক্ষণিকভাৱে বলবৎ হোৱাকৈ আমি আজিৰ পৰা প্ৰযোজ্য হোৱাকৈ 3 মাহৰ কাৰণে হোষ্টেলৰ পৰা এক্সপেল কৰিছোঁ এয়া আছিল তেওঁলোকে কৰ্তৃপক্ষৰ তৰফৰ পৰা ইতিমধ্যে তেওঁলোকে কি ব্যৱস্থা গ্ৰহণ কৰিলে সেয়া জনাইছে আমি বলেন ভট্টাচাৰ্য আমাৰ সৈতে আছে তেওঁৰ ওচৰলৈ যাম বলেন শাস্তিমূলকভাৱে তেওঁলোকৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু লগতে তেওঁলোকে আৰু এটা কথা কৈছে যে যিখিনি বাকী যিখিনি তাত পৰিস্থিতিৰ সৃষ্টি হ'ল মাৰপিট কৰা কোনে কাক মাৰপিট কৰা যিখিনি চি চি টিভি ভিজুৱেল আবদ্ধ হৈ থাকিব গতিকে আৰক্ষীয়ে সেই মৰ্মে তদন্ত আৰম্ভ কৰিব বলেন নিশ্চয়কৈ পাপৰি গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ তৰফৰ পৰা ইতিমধ্যে কৰ্তৃপক্ষ অৱগত কৰা হ'ল যে তেখেতসকলে বিশেষকৈ 3গৰাকীকৈ ছাত্ৰ যি আচলতে এই সমগ্ৰ ঘটনাকাণ্ডত লিপ্ত আছিলে তেখেতসকলক ছমাহৰ কাৰণে বহিষ্কাৰ কৰিছে ঠিক একেদৰে যি পৰৱৰ্তী সময়ছোৱাত 15গৰাকীকৈ শিক্ষাৰ্থী গৈ তাত পুনৰবাৰ আক্ৰমণৰ লক্ষ্য কৰি লৈ তেখেতসকলে উপস্থিত হৈছিলে ঘটনাস্থলীত সেইকেইজনক ইতিমধ্যে 3 মাহৰ কাৰণে বহিষ্কাৰ কৰা হৈছে আৰু একেদৰে হোষ্টেলত তেখেতসকলক হোষ্টেলৰ পৰা উলিয়াই দিয়া হৈছে গতিকে এটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কিন্তু এই বিষয়টোৰ সমান্তৰালভাৱে এয়া হৈছে
চিকিৎসা মহাবিদ্যালয় কর্তৃপক্ষ গ্রহণ করা সিদ্ধান্ত বিপরীতে ইতিমধ্যে দিশপুর আরক্ষিত আন এক গোচর রুজু হয়েছে আর যি গোচর ইতিমধ্যে বার কর্তৃপক্ষ তরফের প্রদান করা হয়েছে কারণ তেখেতকলর হোটেল বারর ম্যানেজারক আক্রমণ করা বলে তেখেতকলে উল্লেখ করেছে আর সেই ধরনের আসলে এই গোচর রুজু করেছে আর সেই গোচরের ভিত্তিত যদি আরক্ষী যি ধরনের আসলে ব্যবস্থা করব বিচারে বা আরক্ষী যি ধরনের সহায় বিচারে আসলে চিকিৎসা মহাবিদ্যালয় কর্তৃপক্ষর সেই ধরনের সহায় করবলে সম্পূর্ণরূপে সাজু বলে তেখেতকলে কৈছে কারণ হোস্টেলের নাম লই তেখেতকলে এই ধরনের কর্মকাণ্ড লিপ্ত হওয়াটো কোনো কারণত চিকিৎসা মহাবিদ্যালয় কর্তৃপক্ষই কেতিয়াও নিবিচারে আর সেই ধরনের বলেন আর আপনি এটা কথা সাব যে এই হোস্টেল সমূহ কিছু নিয়ম থাকে আর সেই নিয়ম সমূহ ভঙ্গ করিয়ে একাংশ ছাত্রই আমি পূর্বতেও বহুবার দেখিছো এনেকা ঘটনা আমি কোৱা নাই যে কেবল চিকিৎসা মহাবিদ্যালয়ের কথা আপনি যদি চাই সামূহিকভাবে এনেকা বহু আছে যত বিশ্ববিদ্যালয় মহাবিদ্যালয় ছাত্র সকলে এনে ধরনের রুল ব্রেক করে সে নিয়ম ভঙ্গ করে হোস্টেলের ছাত্র আর তারপরে কিনা এটা নয় কিনা একটা ঘটনা সংঘটিত হয় তেনকা ধরনের একটা চলি থাকা দেখবলে পাওয়া যায় তাত সুরক্ষা কর্মী থাকে তারপিছতো ওলাই আহে গতি আজি যে ব্যবস্থা গ্রহণ করেছে জি এম সি এইচ কর্তৃপক্ষ সেয়া ভাল ব্যবস্থা গ্রহণ করেছে একটা শাস্তি দিয়া হয়েছে কিন্তু কথা হয়েছে যে নিয়ম ভঙ্গ করা যদি কারবার সিঁতি করে থাকে বা অভিভাবক সকলের কথায় আপনি ভাবকসুন আজি আহিছে নোটিস দিয়া হয়েছে বুঝা হয়েছে যে তেওঁৰ পুত্ৰ সুৰাপান কৰাৰ কৰি এই হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰাৰ বাবে বহিষ্কাৰ কৰা হৈছে নিশ্চয়কৈ আসলে প্রতিগৰাকী সন্তানৰ অভিভাৱকে আসলে নিজৰ সন্তানক উচ্চ শিক্ষা গ্রহণৰ কাৰণে এইদৰে পঠায় কিন্তু তাৰপিছত সন্তানৰ এই ধৰণৰ অৱস্থা দেখি নিশ্চয়ভাৱে হতবাক হয় প্রতিগৰাকী অভিভাৱক আৰু এক প্রকার দুশ্চিন্তাতো ভুগে কারণ যেতিয়া আসলে এই সকল শিক্ষার্থী বাহিৰলৈ ওলাই আহে তেখেতসকলে আসলে এই ধৰণৰ সংগৰে আগবাঢ়িব নেকি আৰু যদি আগবাঢ়ে তেতিয়া আসলে এই ধৰণৰ ব্যবস্থার সম্মুখীন হওয়া দেখবলে পাওয়া হয় গতি দেখবলে পাওয়া গেছিল শেহতীয় এ সির কথাই যদি আপনি চায় কটন মহাবিদ্যালয় বিশ্ববিদ্যালয়ের কথাই যদি শেহতীয় উদাহরণ আছে আর তারপর আমি গুয়াহাটি চিকিৎসা মহাবিদ্যালয়ের এই উদাহরণ গতি ইয়ার পিছত যে ব্যবস্থা গ্রহণ করেছে আসলে সামূহিকভাবে একটা সময় সময় এই সকল শিক্ষার্থীসকল আগবাই লই যাওয়ার ক্ষেত্রে পাঠ্যক্রমের সমান্তরালভাবে কিছু পদক্ষেপ গ্রহণ করার এক প্রয়োজনীয়তা আছে কারণ দেখবলে পাওয়া হয় যে এনেকা ধরনের অনুশাসনমূলক কঠোর অনুশাসনমূলক ব্যবস্থায় আসলে গোটেই ব্যবস্থাটা ধরে রাখব বলেন আর একাংশ ছাত্র এনেকা ধরনের কর্মকাণ্ডের বাবে আটাইখিনি ছাত্র আসলে সাঙুর খাই পড়ে গোটেই বিষয়টি ধন্যবাদ জানাইছো বলেন ভট্টাচার্য আপনার যে হোক আমি এই গোটেই ঘটনাটার সন্দর্ভত ইতিমধ্যে জানালো আর দেখবলে পাওয়া গেল খুব কম সময়ের ভিতরতে জি এম সি এইচর কর্তৃপক্ষ ব্যবস্থা গ্রহণ করেছে কৈছে যে আরক্ষীর যে করণীয় আছে কারণ বারর তরফের পর যেহেতু গোচর রুজু করা হয়েছে একগী ছাত্রর বিরুদ্ধে গতি যে আইনি যে প্রক্রিয়া আছে সেয়া করব তাত আর কোনো বাধা দিবলে না যায় আরক্ষী কাম করব কিন্তু জি এম সি এইচ তরফের পর যে শাস্তিমূলক ব্যবস্থা গ্রহণ করব লাগিছিল সেয়া করেছে আসর নতুন সভাপতি সম্পাদক বাছনি শঙ্কর উৎপলর নেতৃত্বতে আগবাড়ি আসু উৎপল শর্মা আসর নতুন সভাপতি সাধারণ সম্পাদক হিসাবে পুনের শঙ্করজ্যোতি বড়ুয়াক নির্বাচিত করা হয়েছে বিষয়ববিয়া সভাত নতুন কমিটি ঘোষণা করা হয়েছে ভারপ্রাপ্ত সভাপতি আছে উৎপল শর্মা মুখ্য উপদেষ্টা হিসাবে থাকিব সমুজ্জ্বল কুমার ভট্টাচার্য চারি বছরিয়া হব আসর নতুন কার্যনির্বাহকর কার্যকাল পূর্বে তিন বছরিয়া আছিল এবার চারি বছরিয়া হব এটার আসুত আমন্ত্রিত সদস্য থাকবে আমন্ত্রিত সদস্যর বয়সের কোনো ঊর্ধ্বসীমা নাই উপদেষ্টা পদের বাবেও বয়সের কোনো ঊর্ধ্বসীমা নাই নতুন সভাপতি সম্পাদক বাছনি করা হয়েছে আর আগর দরেই থাকবে শঙ্কর আর উৎপলর নেতৃত্বতে আসু বাহিনী আগবাড়ি উৎপল শর্মা আসুর নতুন সভাপতি আর সাধারণ সম্পাদক হিসাবে পুনের এবার শঙ্করজ্যোতি বড়ুয়াকে নির্বাচন করা হয়েছে বিষয়ববিয়া সভাত নতুন কমিটি ঘোষণা করা হয়েছে ভারপ্রাপ্ত সভাপতি আছিল উৎপল শর্মা মুখ্য উপদেষ্টা হিসাবে থাকিব সমুজ্জ্বল কুমার ভট্টাচার্য চারি বছরে হব আসুর নতুন কার্যনির্বাহকর কার্যকাল ছাত্র ছাত্রীর শৈক্ষিক বিষয়টি সর্বাধিক গুরুত্ব আরোপ আলোচনা হয়েছে সিদ্ধান্ত হয়েছে আর প্রাথমিক স্তরের বিশ্ববিদ্যালয় স্তরলে কারিকরী অকারিকরী সকল স্তরের ছাত্র ছাত্রীর শৈক্ষিক সমস্যাগুলো সমাধান হবই লাগবে অজস্র সমস্যা আছে ছাত্র ছাত্রীর এই সমস্যাগুলো স্থায়ী সমাধান হব লাগবে আর ছাত্র ছাত্রীর শৈক্ষিক সমস্যা সমাধান নোহালেকি আমি ক্ষান্ত নহ বহুত সমস্যা আছে আমার এটা মহাবিদ্যালয় বিশ্ববিদ্যালয়বিলাক নতুন নতুন বিষয় লাগে হাজার হাজার লড়াছিল যে বাইরে পড়বলে যায় বাইরে পড়বলে গেছে তাতো ভাল কথা আছে ইতিবাচক কথা আছে কিন্তু আমার লড়াছিলবতে কেউ পড়বলে সুবিধা নাপ যু লড়ি মেধাবী বাইরে পড়বলে যাব নয় সেইসাম লড়ি তো পড়ব গতি সেইসাম লড়ি মুখ চাই ইয়াত সিদ্ধান্ত হব লাগবে যাম লড়ি মেধাবী কিন্তু বাইরে পড়বলে যাবলে টাকা পয়সা নাই
কেঁচা মেধাবী ছাত্ৰ ছাত্ৰীৰ মুখ চাই শৈক্ষিক সিদ্ধান্ত হ'ব লাগিব, নতুন নতুন বিষয় খুলিব লাগিব বিশ্ববিদ্যালয় মহাবিদ্যালয়সমূহত, আৰু মহাবিদ্যালয়বিলাকত নতুন বিষয় নোখোলাকৈও এতিয়া প্ৰায় 300 শিক্ষকৰ পদ খালী আছে, গতিকে পদ পূৰণ হ'ব লাগিব। আৰু এটা মূল বিষয় হ'ল নতুন শিক্ষানীতি, ইয়াত যে প্ৰয়োগ হ'ব নতুন শিক্ষানীতিৰ সম্পৰ্কত আমাৰ আলোচনা হৈছে, যিবোৰ বিষয়ে আমাৰ কাৰণে ভাল অসমত প্ৰয়োগ কৰক আৰু যিবোৰ বিষয়ে আমাৰ কাৰণে লাগতিয়াল নহয় এইবোৰ আঁতৰাই ৰাখক। আৰু আমি খুব ভাল কোৱা নাই, খুব বেয়া কোৱা নাই, যেনে এতিয়া মাতৃভাষা মাধ্যম বা অসমীয়া মাধ্যম বা জনগোষ্ঠীয় ভাষাৰ বিকাশৰ কথা কৈছে, মাতৃভাষা মাধ্যম আৰু জনগোষ্ঠীয় ভাষাৰ বিকাশৰ কথা কৈছে, ভাল হৈছে। মাল্টি ডিচিপ্লিনেৰ কোৰ্চৰ কথা কৈছে, ভাল হৈছে। মানে এতিয়া বাণিজ্য, কলা বা বিজ্ঞান সেইবুলি নহয়, বিজ্ঞানত পঢ়া ছাত্ৰ কলা বা বাণিজ্যৰ বিষয়ে ল'ব পাৰিব, কিন্তু সেইটো কাৰণে বিদ্যালয় পৰ্যায়তো ইয়াত শৈক্ষিক কোষ লাগিব বিদ্যালয়সমূহত, কাৰণ ছাত্ৰ ছাত্ৰীক জনাই দিব লাগিব, আৰু একেধৰণে মহাবিদ্যালয়সমূহতো শৈক্ষিক কোষটো শক্তিশালী হ'ব লাগিব আৰু শিক্ষক লাগিব, আৰু একেধৰণে আন্তঃগাঁথনি লাগিব। আৰু আজি এই কথা আমি স্পষ্টকৈ কৈছোঁ যে আন্তঃগাঁথনি অবিহনে নতুন শিক্ষানীতি অসমত অসাৰ হৈ পৰিব। কটন বিশ্ববিদ্যালয়, আমাৰ এটা কথা আছে যে বিশ্ববিদ্যালয়ৰ পৰাহে সদৌখন ছাত্ৰ সন্থাৰ মজিয়ালৈ আহিব পাৰে। কটনখন বিশ্ববিদ্যালয় কেতিয়া হৈছে আমি সকলোৱে জানো, কটনখন বিশ্ববিদ্যালয় কোৱাৰ পিছত আমাৰ কিছুমান নিয়ম থাকে, আমাৰ সেই নিয়মৰ মাজেৰে আমি গোটেই বিষয়বস্তুবিলাক লওঁ। আৰু এইবাৰ মৰিগাঁও অধিৱেশনত কটন বিশ্ববিদ্যালয়ৰ পৰা প্ৰতিনিধি অনাৰ কথা আছিল, কিন্তু সদৌ গুৱাহাটী ছাত্ৰ সন্থাই কটন বিশ্ববিদ্যালয়ক গোটেই চোৱা চিতাৰ দায়িত্ব গ্ৰহণ কৰে, আৰু সদৌ গুৱাহাটী ছাত্ৰ সন্থাৰ লগত কটন বিশ্ববিদ্যালয় আছু গোটৰ এক মনোমালিন্যৰ কাৰণে কটন বিশ্ববিদ্যালয় আছু গোটটো সাময়িকভাৱে ভংগ হৈ আছে, পুনৰ তাত নতুন সমিতি গঠন কৰা হ'ব। আৰু কটন বিশ্ববিদ্যালয় যিহেতু বিশ্ববিদ্যালয় হৈছে, কেৱল কটন বিশ্ববিদ্যালয় নহয় কেইবাখনো এতিয়া নতুনকৈ বিশ্ববিদ্যালয় ঘোষণা কৰিছে অসম চৰকাৰে, অসমত কেইবাখনো বিশ্ববিদ্যালয় ঘোষণা কৰিছে, গতিকে আমি আমাৰ এখন সংবিধান থাকে, সংবিধান সংশোধন কৰি আমি গোটেই বিষয়বস্তুসমূহ আগবাঢ়ি যাব লাগিব, অনাগত দিনত আমি এই বিষয়বস্তুসমূহত আগবাঢ়ি যাব। অৰ্থাৎ এটা কথা আপুনি ক্লিয়াৰ কৰি থৈছে, মহকুমা ছাত্ৰ সন্থাই যিটো আপোনালোকৰ ভংগ কৰা প্ৰস্তাৱ, ছাত্ৰ সন্থা যিহেতু এতিয়া চৰকাৰে মহকুমা নামৰ যিটো শব্দ বা মহকুমাটো তেওঁলোকে বিলুপ্ত কৰিছে, গতিকে মহকুমা বুলি তেখেতসকলে যিকোনো বিষয়ে দাবী বা আন আন বিষয়সমূহ উত্থাপন কৰিব নোৱাৰিব, গতিকে এতিয়া যিসমূহ মহকুমা ছাত্ৰ সন্থা বৰ্তমান সময়ত চলি আছে সেই মহকুমা ছাত্ৰ সন্থাসমূহ চলি যাব, তেখেতসকলে কাম কাজ কৰি যাব, আৰু যেতিয়া জিলা ছাত্ৰ সন্থাসমূহৰ অধিৱেশন হ'ব তাৰপিছতে মহকুমা ছাত্ৰ সন্থাসমূহৰ বিলুপ্তি হ'ব। দুলীয়াগাঁও অধিৱেশনে বয়সক লৈ এটা সিদ্ধান্ত ল'লে, তাৰপিছত এটা সিদ্ধান্ত গ্ৰহণ কৰা বুলি চৰ্চা চলিছে, আছুৱে এতিয়া নিজৰ সংবিধানখনে দুলীয়াজান অধিৱেশনত যিবিলাক সিদ্ধান্ত গ্ৰহণ কৰিলে সেই সিদ্ধান্তবিলাক আমি মৰিগাঁও অধিৱেশনত কাৰ্যকৰী কৰিছোঁ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। আৰে 2024ৰ নিৰ্বাচনত নিশ্চিতকৈ কংগ্ৰেছ হাইকমাণ্ডে আন কেতবোৰ পৰিকল্পনাও যে কৰিব তাত সন্দেহৰ অৱকাশ নাই। ছেণ্ট কলম্বাছ কলেজ দিল্লীৰ পৰা ডিগ্ৰী লোৱা, পৰৱৰ্তী সময়ত তেওঁ ইন্দ্ৰপ্ৰস্থ ইউনিভাৰ্চিটিৰ পৰা বি টেক ইলেক্ট্ৰনিক্স এণ্ড কমাৰ্চত ইঞ্জিনিয়াৰিং 2004 চনত, তাৰ পাছত তেওঁ আমেৰিকা যুক্তৰাষ্ট্ৰৰ নিউয়ৰ্ক ইউনিভাৰ্চিটিৰ পৰা মাষ্টাৰ্ছ অফ পাব্লিক এডমিনিষ্ট্ৰেশ্যন, এইগৰাকী শিক্ষিত, আমেৰিকাত শিক্ষা গ্ৰহণ কৰা এটা সময়ত কংগ্ৰেছৰ অসম কংগ্ৰেছৰ যুৱৰাজ সদৃশ গৌৰৱ গগৈ লৈ 2024ত খুব সম্ভৱতঃ যি চিন্তা চৰ্চা চলাইছে কংগ্ৰেছ হাইকমাণ্ডে, সেয়া যদি হ'বলৈ গৈ আছে তেন্তে যোৰহাটেই হ'বগৈ গৌৰৱ গগৈৰ বাবে শেষটো লোকসভাৰ বাবে তেওঁ চলোৱা প্ৰচেষ্টা। এতিয়ালৈ ইমানেই, নমস্কাৰ। মাটিৰ দালালৰ ৰূপত এইবাৰ চৰকাৰী বিষয়া হয় দিছপুৰ ৰাজহ চক্ৰ কাৰ্যালয়ত চলিল অভিযান, আৰু এই অভিযানত পোহৰলৈ আহিছে যে কেনেদৰে দিছপুৰ ৰাজহ চক্ৰ কাৰ্যালয়ৰ এগৰাকী চৰকাৰী বিষয়া এনেদৰে মাটি দালালিৰ সৈতে জড়িত হৈ আছে দীৰ্ঘদিন ধৰি। আৰু দিছপুৰ ৰাজহ চক্ৰ কাৰ্যালয়ৰ সহকাৰী উপপঞ্জীয়ক
নিতুল চন্দ্ৰ দাস এই সমগ্র ভূমি কেলেংকাৰীৰ সৈতে জড়িত হৈ আছে। আজিৰ দিনটোত নিতুল চন্দ্ৰ দাসৰ যিটো বাসগৃহ যত উজান বজাৰৰ বৰঠাকুৰ নার্সিং হোমৰ কাষতে আছে নিতুল চন্দ্ৰ দাসৰ এই বাসগৃহটোত দীৰ্ঘ সময় ধৰি ক্ৰাইম ব্ৰাঞ্চ আৰু লতাশিল আৰক্ষী অভিযান চলায়। এই অভিযানত বহু তথ্য ইতিমধ্যেই আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। আটকাধীন মাটিৰ দালালক লগত লৈ আৰু খুদ নিতুল চন্দ্ৰ দাসক লৈ আৰক্ষীয়ে চলায় এই অভিযান আৰু এই অভিযানত বহুতো তথ্য পোহৰলৈ আহিছে যে কেনেদৰে এইটো বাসগৃহৰ পৰা এখন মাটিৰ বজাৰ তেওঁ বহাই আহিছিল দীৰ্ঘদিন ধৰি আৰু য'ত মাটি কিনা বেচা কৰিছিল একাংশ দালাল চক্ৰৰ সৈতে মিলি নিতুল চন্দ্ৰ দাসে। নিতুল চন্দ্ৰ দাসৰ এই বাসগৃহটোত বহু চৰকাৰী নথি পত্ৰ লগতে কেইবাখনো ভলিউম বুক ইতিমধ্যে উদ্ধাৰ কৰা হৈছে। প্ৰিণ্টাৰ জব্দ কৰা হৈছে, দুটাকৈ মোবাইল ফোন জব্দ কৰা হৈছে আৰু চৰকাৰী যি চিলমোহৰ যিসমূহ আচলতে কাৰ্যালয়ত ব্যৱহাৰ কৰিব লাগে সেইসমূহ তেওঁ ঘৰলৈ লৈ গৈছিল আৰু ঘৰত এনেদৰে এখন মাটিৰ কলা বজাৰ তেওঁ পাতিছিল আৰু য'ত এইসমূহ চৰকাৰী নথি পত্ৰ লগতে বহু সংখ্যক ফাইল ইতিমধ্যে উদ্ধাৰ কৰা হৈছে। ভুৱা নথি পত্ৰও জব্দ কৰিছে আৰক্ষীয়ে। আৰু দীৰ্ঘদিন ধৰি অনৈতিকভাৱে এনেদৰে এইটো বাসগৃহৰ পৰাই মাটিৰ এখন কলা বজাৰ তেওঁ চলাই আহিছিল য'ত ইতিমধ্যে বহু কেইগৰাকী দালালো ইয়াত জড়িত হৈ থকাৰ সম্ভাৱনাৰ কথা আৰু ইতিমধ্যে ব্যক্ত কৰিছে। আৰু ইতিমধ্যেই যিহেতু এই অভিযান কালচোৱাত নিতুল চন্দ্ৰ দাসে বহুতো তথ্য ইতিমধ্যেই তেওঁ বিস্ফোৰক স্বীকাৰোক্তি প্ৰদান কৰিছে আৰু সেইসমূহৰ আগধৰি এনেদৰে এতিয়া ক্ৰাইম ব্ৰাঞ্চে অভিযান চলাই আছে আৰু ইতিমধ্যে 2.5 লাখ নগদ ধন নিতুল চন্দ্ৰ দাসৰ এই বাসগৃহৰ পৰা জব্দ কৰা হৈছে। আৰু ইতিমধ্যে যিহেতু জনাইছোঁ যে বহুকেইখন চাব ৰেজিষ্টাৰ ভলিউম বুক উদ্ধাৰ কৰা হৈছে নিতুল চন্দ্ৰ দাসৰ এই বাসগৃহৰ পৰা আৰু কিমান দিন ধৰি আচলতে এনেদৰে এখন কলা বজাৰ নিতুল চন্দ্ৰ দাসে একাংশ দালাল চক্ৰৰ সৈতে মিলি চলাই আহিছিল সেয়া এতিয়াও জানিব পৰা হোৱা নাই যদিও ইতিমধ্যে বহুকেইগৰাকী লোকে অভিযোগ আনিছে যে নিতুল চন্দ্ৰ দাসে কেনেদৰে বহু লোকক এনেদৰে ঠগি আহিছিল বা ধন আত্মসাত কৰি আহিছিল আৰু এই বাসগৃহৰ পৰাই তেওঁ চৰকাৰী এগৰাকী বিষয়া বুলি যিহেতু তেওঁ পৰিচয় যিহেতু পৰিচিত সকলোৰে মাজত গতিকে চৰকাৰী এগৰাকী বিষয়া হৈও ঘৰখনতেই তেওঁ এখন বজাৰ খুলি লৈছিল য'ত যিসমূহ তেওঁ কাৰ্যালয় নথি পত্ৰ আছিল সেইসমূহ তেওঁ ঘৰলৈ লৈ আহিছিল আৰু ঘৰৰ পৰাই এখন মাটিৰ কলা বজাৰ মিলিছিল আৰু বহু লোক ইয়াত জড়িত হৈ থকাৰ সম্ভাৱনা আছে। দীৰ্ঘ সময় ধৰি নিতুল চন্দ্ৰ দাসক জেৰা অব্যাহত ৰখা হৈছে আৰু তেওঁ বহুতো বিস্ফোৰক স্বীকাৰোক্তি ইতিমধ্যে বুলন্দ ইৰাদো কে সফৰ কা সৰতাজ হু মই শহৰ সে গাঁও তক সড়কো কা মহতাজ হু মই আ ৰহা হু মই আসাম কি সড়কো পৰ কুমাৰ ইঞ্জিনিয়ৰিং কা নয়া তাজ হু কমিং সুন কুমাৰ ইঞ্জিনিয়ৰিং ৱি আণ্ডাৰষ্টেণ্ড য়ৰ নীড। ৰাসলৈ মাজত মাথৰ এটা দিন বাকী, উজনি নামনি সকলোতে চলিছে ৰাসৰ ব্যাপক প্ৰস্তুতি। বাইহাটে চাৰিআলিৰ বিহদিয়া জাজিকোনা ৰাস মহোৎসৱৰ প্ৰস্তুতি এতিয়া তুংগত। দিন ৰাতি একাকাৰ কৰি মৃৎশিল্পীসকলে নিৰ্মাণ কৰিছে মৃন্ময় মূৰ্তিসমূহ। বিহদিয়া জাজিকোনা ৰাস মহোৎসৱে 17 সংখ্যক বৰ্ষত 9 দিনীয়াকৈ অনুষ্ঠিত কৰিব, 100 সংখ্যক প্ৰতিমা বিদ্যুৎ চালিত কৰিব বুলি উল্লেখ কৰিছে। লগতে সাংস্কৃতিক সন্ধিয়া অসমৰ কণ্ঠশিল্পীৰ গীতৰ শৰাইৰ লগতে বলিউডৰ কণ্ঠশিল্পী বিনোদ ৰাথোড়ে এনিশা গীত পৰিৱেশন কৰিব বুলিও উল্লেখ কৰিছে আয়োজক কমিটিয়ে। আগ্ৰহাম শ্ৰীমান্ত দাসৰ প্ৰতিবেদন। হয়, শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱলৈ মাজত মাত্ৰ এটা দিন বাকী আৰু ইতিমধ্যে উজনি নামনি সকলোতে দেখা গৈছে ৰাস আয়োজনক লৈ ব্যাপক প্ৰস্তুতি। মই বৰ্তমান উপস্থিত আছোঁ বাইহাটা চাৰিআলিৰ সমীপৱৰ্তী কাঁচকাটা বজাৰত আৰু কাঁচকাটা বজাৰত অনুষ্ঠিত হয় বিহদিয়া জাজিকোনা ৰাস মহোৎসৱ আৰু এইবেলি এই বিহদিয়া জাজিকোনা ৰাস মহোৎসৱে 17 বৰ্ষত ভৰি দিছে। মোৰ কেমেৰা সহযোগে দেখুৱাব কিদৰে যি ৰাসৰ বাবে প্ৰয়োজনীয়, যিহেতুকে নামনি অসমত মৃন্ময় মূৰ্তিৰ ৰাসৰ প্ৰচলন আছে, গতিকে এতিয়া দেখা গৈছে কাৰিকৰসকল বা মৃৎশিল্পীসকলে প্ৰতিমা নিৰ্মাণত ব্যস্ত হৈ আছে বা প্ৰতিমাত শেষ পৰক দিয়াত ব্যস্ত হৈ আছে। লগতে আছে এই ৰাস বিহদিয়া জাজিকোনা ৰাস মহোৎসৱৰ সভাপতি সম্পাদক সমন্বিতে গোটেই কাৰ্যকৰ্তাসকল। মই প্ৰথমে সভাপতিগৰাকীৰ পৰা জানিব বিচাৰিম, মই আপোনাৰ পৰা জানিব বিচাৰিম কেনে চলিছে। নমস্কাৰ। এই 17 বছৰত ভৰি দিয়াত আমি এটা 42জন সদস্যৰে আমাৰ আজি প্ৰায় 2 মাহমান আগৰে পৰা ৰাসৰ প্ৰস্তুতি চলি আছে। ইতিমধ্যে উপসমিতিসমূহে আমাৰ ৰাসৰ পূৰ্ণগতিত তেওঁলোকৰ যিখিনি কাম আছে, আমাৰ 26 তাৰিখৰ পৰা আমাক ৰাস যাত্ৰা আমি আৰম্ভ কৰিম। ভগৱান শ্ৰীকৃষ্ণক পূজা সম্ভাৰেৰে আমি আৰম্ভ কৰিবলৈ লৈছোঁ আৰু 9 দিনীয়া এইবাৰ ৰাস হ'ব। এই 9 দিনীয়া ৰাসত আমি মৃন্ময় মূৰ্তি আমি কৰিম, তথাপিও আমি
বিজুলী সংযোগৰ আমি সাতটা ইতিমধ্যে আমি মূৰ্তি আৰু আমি প্ৰস্তুত কৰিছোঁ আৰু অলপমান অত্যাধুনিক ধৰণৰ আমি অলপমান এইবাৰ মূৰ্তিত আমি জোৰ দিছোঁ। তাৰে পিছত আমি গ্ৰন্থমেলাৰো হিচাপ কৰিছোঁ, এটা অন্তত কিতাপ যদি মানুহে পঢ়ে সেইটোৰ ওপৰতো আমি যথেষ্ট গুৰুত্ব দিছোঁ, কাৰিকৰী দিশতো যথেষ্ট গুৰুত্ব দিছোঁ। আচলতে আমি এইবাৰ 17 সংখ্যক ৰাস মহোৎসৱ আমি এইবাৰ ব্যতিক্ৰম ৰূপত কৰিবলৈ চেষ্টা কৰিছোঁ। ইতিমধ্যে আপোনালোকে দেখিছে ৱেষ্ট বেংগলৰ কাৰিকৰে নিজে নিশাই কষ্ট কৰি ইয়াত নিৰ্ময় মূৰ্তি বনাই আছে। আমি সৰহ সংখ্যক মূৰ্তি এইবাৰ কাৰেণ্টৰ জৰিয়তে ইয়াত চলোৱাৰ কাৰণে ব্যৱস্থা কৰিছোঁ। নিশ্চয় ৰাইজে এটা ব্যতিক্ৰম দেখিবলৈ পাব। আৰু প্ৰজাপিতা ব্ৰহ্মকুমাৰী বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা ইয়াত মানুহৰ যিটো চৈতন্য ৰাস হয় সেইটো ইয়াত প্ৰদৰ্শন হ'ব। আৰু নদিনীয়া ৰাসৰ ছয় নিশাত ইয়াত সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন হ'ব। ইয়াত জনপ্ৰিয় কণ্ঠশিল্পীয়ে গীত পৰিৱেশন কৰিব। আৰু এনেধৰণে সাজু হৈছে এতিয়া সকলো তীৰ্থনগৰী হাজোৰ ৰামবিয়াটো ৰামবিয়া হিত সাধিনী সভাৰ উদ্যোগত এই বছৰো 11 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰা হ'ব ভগৱান শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱ। নামনি অসমৰ সকলোতকৈ পুৰণি ৰাস মহোৎসৱ হিচাপে পৰিগণিত হোৱা এইবেলি ৰামবিয়া ৰাস মহোৎসৱে ভৰি দিলে 122 সংখ্যক বৰ্ষত। 25 নৱেম্বৰৰ পৰা 11 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আৰম্ভ হ'বলগীয়া এইবাৰ ৰামবিয়া ৰাসত সমাহাৰ ঘটিব কিবাত বিদ্যুৎ চালিত মূৰ্তিৰ লগতে ৰাজ্যৰ বিভিন্ন ঠাইৰ পৰা আহিবলগীয়া কেইবাখনো বিপণী, লগতে বৈদ্যুতিক কাৰুকাৰ্য আৰু জাক জমকেৰে চমৎকাৰী কৰি তোলা হ'ব সমগ্ৰ ৰাসস্থলী। আনহাতে এইবছৰ ৰাস মহোৎসৱৰ শুভাৰম্ভণি অনুষ্ঠানত ৰাজ্যৰ কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থকাৰ কথা জনাইছে ৰামদিয়া হিত সাধিনী সভাই। ৰামদিয়া 122 সংখ্যক ৰাস মহোৎসৱ এইবুলি উদযাপিত হ'ব নৱেম্বৰ মাহৰ 25 তাৰিখৰ পৰা ডিচেম্বৰৰ 5 তাৰিখলৈকে। 11 দিনীয়া কাৰ্যসূচীৰে আমি ৰাস মহোৎসৱ উদযাপন কৰাৰ কাৰণে প্ৰস্তুতি চলি আছে আৰু পূৰ্ণ দমত চলি আছে। আমাৰ প্ৰায় 80% কাম ইতিমধ্যে সমাধা হৈছে। মই ভক্তমান ৰাইজক আহ্বান জনাইছোঁ, ৰামদিয়া ৰাসস্থলীলৈ আহক আৰু উপভোগ কৰক আমাৰ এই ৰাস মহোৎসৱ। অঘাসুৰ, বকাসুৰ, চলিত মৌৰা, হৰিণ, শংখচুৰৰ প্ৰৱেশ বিশেষকৈ ধৰি ৰাসত ব্যৱহাৰ্য সকলো সামগ্ৰী ইতিমধ্যে তৈয়াৰ কৰি উলিয়াইছে এজন যুৱকে। সমাগত শ্ৰী শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱৰ উপলক্ষে তেওঁ ব্যস্ত হৈ পৰিছে। শৰতৰ ভাল লগা দিনবোৰ দুৱাৰদলিত আহি পাইছে আৰু আমি দেখুৱাইছোঁ কেনেধৰণে নিৰ্মাণ কৰিছে, কেনেধৰণে নিৰ্মাণ কৰিছে বিভিন্ন ঠাইত। এয়া মাজুলীৰ দৃশ্য। মুখাশিল্প বুলি ক'লে মাজুলীত দেখা পোৱা সেই মুখাশিল্পৰ আলমত এয়া কিন্তু নগাঁৱৰ বীৰ উদ্যমী যুৱক মিণ্টু হাজৰিকাই এনেধৰণে সকলোখিনি প্ৰস্তুতি কৰি তুলিছে দেখিবলৈ পোৱা গৈছে। কোনো প্ৰাৰম্ভিক প্ৰশিক্ষণ গ্ৰহণ নকৰা মিণ্টুৱে তেওঁৰ সতীৰ্থ কেইগৰাকীমান যুৱকৰ সৈতে মিলি এনেধৰণে মুখাশিল্পৰ কাম শেষ কৰিছে। আগবঢ়াইছো ভাস্কৰ শইকীয়া প্ৰতিবেদন। শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱলৈ মাজত মাত্ৰ দুটামান দিন বাকী। সমগ্ৰ ৰাজ্যজুৰি এতিয়া শ্ৰীকৃষ্ণৰ ৰাস উৎসৱৰ ব্যাপক প্ৰস্তুতি চলিছে। ঠায়ে ঠায়ে চলিছে আখৰা, শ্ৰীকৃষ্ণৰ ৰাসৰ আখৰা চলিছে ঠায়ে ঠায়ে। আৰু তাৰ লগতে যি শ্ৰীকৃষ্ণৰ ৰাসৰ অবিচ্ছেদ্য অংগ বুলি ক'ব লাগিব মুখাশিল্প, সেই মুখাশিল্পৰ বৰ্তমান নিৰ্মাণ চলি আছে। মই মোৰ সতীৰ্থক ইয়াৰ সামগ্ৰিক পৰিৱেশ দেখাবলৈ অনুৰোধ জনালোঁ। তেওঁ সাজু কৰি তুলিছে অঘাসুৰ, বকাসুৰ আৰু তাৰ লগতে মৌৰা, হৰিণ আদি বিভিন্ন ধৰণৰ তেওঁ যি ৰাসলীলাত প্ৰয়োজন হয়, শ্ৰীকৃষ্ণৰ ৰাসলীলাৰ যি কৃষ্ণলীলা, কৃষ্ণলীলাত যি প্ৰয়োজন হয় সেইবোৰ আচলতে সামগ্ৰী তেওঁ মুখাশিল্প তেওঁ নিৰ্মাণ কৰি লৈছে। সুন্দৰভাৱে অঘাসুৰ, বকাসুৰক সাজু কৰি লৈছে। এয়া হৈছে অঘাসুৰ, যিহেতু অঘাসুৰ এটা সৰ্প, শ্ৰীকৃষ্ণৰ যি ৰাসলীলা, ৰাসলীলাত কৃষ্ণলীলাত এয়া প্ৰদৰ্শিত হয়। আৰু তাৰ লগে লগে এয়া হৈছে বকাসুৰ। প্ৰত্যেকটো আচলতে যি মুখাশিল্প, মুখাশিল্পত এনেদৰে এজন এজন যুৱক সোমাই তেওঁলোকে অভিনয় কৰিব, আচলতে প্ৰদৰ্শন কৰিব। কি ক'ব, আচলতে আপোনাৰ যি মুখাশিল্প আমি দেখিছোঁ আহি আচলতে খুব সুন্দৰকৈ আপুনি অঘাসুৰ, বকাসুৰকে ধৰি বিভিন্ন শ্ৰীকৃষ্ণৰ ৰাসলীলাৰ প্ৰয়োজনীয় সামগ্ৰীসমূহ নিৰ্মাণ কৰি উলিয়াইছে, কি ক'ব? এই মোৰ দেখি ভাল লাগিছিলে, সেইকাৰণে আপোনাৰ তাৰ হেৰিয়তে মই এইটো বনাবলৈ সক্ষম হৈছোঁ। আৰু আপোনাৰ ভাবিলোঁ যে এনেকৈ বনাওঁ, ৰাইজে কেনেকুৱা সহায় জনায় বোলো সময় গতিকে গম পাম, আৰু সেই উপলক্ষে হেৰি কৰিছোঁ, বনাইছোঁ। আৰু ইতিমধ্যে আমি ৰহাত দুজেগাত পাইছোঁ আৰু আমাৰ ইয়াতো ওচৰৰ নামঘৰটো আছে। আৰু আপোনাৰ 80% প্ৰায় হৈছেগৈ আৰু 20% বাকী আছে, বাদ বাকী হৈ যাব আৰু 26 তাৰিখৰ পৰাটো ৰাস আছে ধৰক। ক'ৰবাত শিকিছিলনে?
কৰবাৰ শিকা নাছিলোঁ মই, আপোনাৰ মোবাইলত চাই পেলাই মই আয়ত্ব কৰিছিলোঁ। কৰি পেলাই মই এনেকুৱা ধৰণৰ কাম কিছুমান কৰি মই ভাল পাওঁ তাৰমানে, সেইকাৰণে বোলো কৰি চাওঁচোন কেনেকুৱা কি হয়। এইবাৰ হয়তো ইমান এটা ভালকৈ দেখুৱাব পাওঁ নোৱাৰো নাজানো, মোৰ নিজৰ বিশ্বাস আছে ধৰক পাৰিম বুলি, কিন্তু ৰাইজে কেনেকৈ সহায় জনায় তাৰ ওপৰত হেৰি কৰি আহাবাৰলৈ ভালকৈ আৰু কৰিম বুলি আশা আছে। বকা সুৰ আছে তাত দেখিছে, এইটো অঘা সুৰ, মোৰ ময়ূৰ আছে, চিমেণ্টৰ আপোনাৰ হৰিণ আছে, তাৰপিছত বিষ্ণু অনন্ত শয্যা থাকিব, তাৰপিছত আপোনাৰ কালী ৰমণৰ কালীভাগ থাকিব, এনেকৈ থাকিব যিমানখিনি বস্তু, একে কমপ্লিট হ'ব আমাৰ, আৰু একে আপোনাৰ হেৰিয়লৈকে হ'ব, এই শংকৰ শংকৰচুৰৰ প্ৰৱেশলৈকে হ'ব, এভাগ আমাৰ ড্ৰেগন আছে, ড্ৰেগন ভাগৰ ডিঙি দি ওলাব আমাৰ। ধন্যবাদ। সেয়া যিগৰাকী যুৱকে বৰ্তমান নিৰ্মাণ কৰিছে, তেওঁৰ লগতে কেইগৰাকীমান সতীৰ্থৰ লগত লগ হৈ এনেদৰে বৰ্তমান তেওঁ নিৰ্মাণ কৰিছে।